এইখন মোৰ ঘৰ। ইয়াত কোন থাকিব, কোন ইয়াৰ পৰা ওলাই যাব, এইটো সিদ্ধান্ত মই ল'ম। চাবি যাতে এইবাৰ আগৰ দৰে খেলি মেলি নকৰ। মাৰিব লাগিছিল অৰুণ দুটি আৰু মৰা গ'ল মন ডাকিনি। এইবাৰ অভয় মৰিব লাগিব, অভয় গোস্বামী। শুনক, ইমান বিশ্বাস বেয়া। মানুহৰ মন আৰু সময় সলনি হবলৈ এক চেকেণ্ড সময় নালাগে। তোমাক আগতেও কৈছো আৰু আজিও ক'ম, আমাৰ মাজত যি আছিল সেয়া সকলো মিছা আছিল। মোৰ ফালৰ পৰা সঁচা আছিল, কিন্তু তোমাৰ ফালৰ পৰা এতিয়া মোক আৰু একো বুজাবলৈ চেষ্টা নকৰিবা। এনেও মোৰ বহুত টেনচন। তোমাৰ কি টেনচন আছে মোক কোৱা, মই দূৰ কৰিম তোমাৰ টেনচন। মোৰ টেনচনৰ কাৰণবোৰ শুনিলে তুমি ইয়াৰ পৰা পলাবা চিন্ময়, দূৰ কৰাটোতো দূৰৰে কথা। প্ৰথমতে কোৱাচোন কি হৈছে, তাৰপিছত গম পাবা মই পলাওঁ নে নপলাওঁ। মাত্ৰ মই তোমাক এটা কথাই কওঁ, মই সলনি হৈছো। সেই চিন্ময়টো এতিয়া মই নহয়, আৰু তুমি মোক লগ দিলে মই সম্পূৰ্ণৰূপে নিজকে আৰু সলাই পেলাওঁ। কিছুমান কথা ক'বলৈ বৰ সহজ, কিন্তু প্ৰকৃতাৰ্থত কৰি দেখুৱাবলৈ বহুত টান। তুমি যদি সঁচাই নিজকে সলনি কৰিব বিচাৰিছা তেন্তে কৰা, তাত মই থকা নথকাৰ কোনো প্ৰশ্নই নাহে, বুজিলা? প্ৰথমে তোমাৰ টেনচনৰ কথাটো কোৱাচোন। তোমাক কৈছিলোৱে, বাই মোৰ বিয়া ঠিক কৰিছে, কিন্তু মোৰ এতিয়াই বিয়া হ'বলৈ একেবাৰে ইচ্ছা নাই, আৰু ল'ৰাজনো মোৰ একেবাৰে পচন্দ হোৱা নাই। কোন হয় ল'ৰাজন? পচন্দ হোৱা নাই যদি বিয়া নহ'ব, কথা সিমানেই চিম্পল। চিম্পল নহয় চিন্ময়, মোৰ বাবে মোৰ বায়ে সকলো, মোৰ মা দেউতা। অলৰেডি তোমাৰ আৰু তোমাৰ দেউতাৰ বাবে তাইৰ জীৱনটো বৰবাদ হ'লেই, তাই কিমান কষ্টত আছে সেয়া কেৱল মই জানো। এতিয়া আকৌ মই বিয়াত নবহো বুলিকৈ নতুনকৈ এটা চিন্তা দি তাইক মনত কষ্ট দিব বিচৰা নাই। তাৰমানে তুমি নিজে কষ্টত থাকিবা আৰু তাৰ কাৰণে তোমাৰ নিজৰ জীৱনটো বিপদলৈ ঠেলি দিবা। ইমান চিন্তা মোৰ বাবে তোমাৰ, ইয়াৰ অলপমান অকণমান চিন্তাও যদি তুমি মোৰ বাৰ কাৰণে কৰিলা হয়, তুমি ইচ্ছা কৰিয়েই মোৰ বাক বিপদৰ মাজলৈ ঠেলি দিলা। কৃষ্ণা, ভুল বুজিছা তুমি, মই এইখন খেলত একেবাৰে জড়িত নহয়, মই একো কৰাই নাই কৃষ্ণা। তেন্তে কোনে কৰিলে, কোনে মোৰ বাৰ জীৱনটো ধ্বংস কৰিলে? আপুনি ইমান বৰ কথা ভাবি নাথাকিব, দেউতাক আহি ল'বলৈ দিয়ক। কি সঁচা কি মিছা সেইবোৰ দেউতাও গম পাব, আপুনি একো চিন্তা নকৰিব। যাওক, আপুনি খোৱা বোৱা কৰকচোন, মই এইবোৰ কথা আদিক একেবাৰে নকওঁ, আপুনি নিশ্চিন্ত মনে থাকক। মই কিন্তু আপোনাক আকৌ ফোন কৰিম, ৰাখিছোঁ মা। জনে ফোন কৰিছিলে, তেওঁ বোলে কাইলৈৰ পৰা নাথাকে, সেইবাবে আজিয়ে চেকআপত মাতিছে। মানে এতিয়াই যাব লাগিব? এতিয়াই নহয়, আবেলিকে যাব লাগিব। তুমি ৰেডি হৈ থাকিবা, মই সোনকালে কামৰ পৰা আহিম। হ'ব বাৰু, এইটো কথা ক'বলৈ আপুনি ঘূৰি আহিব লাগেনে? কথাটোও ক'লো, মই তোমাকো চাই গ'লো, মোৰ দুয়োটা কামেই হৈ গ'ল। দিনে দিনে অলপমান বেছিয়ে হৈছে নেকি? তোমাৰ মতে আমাৰ মাজত দিনক দিনে প্ৰেম কমি যাব লাগে। মিষ্টাৰ আদি, প্ৰেমৰ কথা কৈ কৈ আজিবোৰ ৰোমান্টিক হ'ব নালাগে, যাওক কামলৈ যাওক। এনেও বেছি প্ৰেম হোৱাটো বেয়া, আৰু মই যদি এনেও জেললৈ গুচি যাওঁ তেন্তে আপুনি কাৰ লগত প্ৰেম কৰিব? তুমি জেললৈ গ'লে এবাৰ অকলে নোযোৱা, লগত ময়ো যাম। কৃষ্ণাই ফোন কৰিছিলে নেকি?
তোমার দেউতা ইমান চিপ মেন্টালিটির মানুষ, তুমি এবার ভাবি চাইছানে? মো দেউতার কথা বাদ দিয়া, তুমি অভয় গোস্বামীর কথা ভাবাচোন। আমার ভিনদেউৰ লগত তেওঁ কি কৰিলে? আনৰ কথা বাদ দিয়া, প্ৰথমতে নিজৰ কথাটো ভাবা। তোমাৰ দেউতাই সহায় নকৰা হলে অভয় গোস্বামীয়ে এইখিনি কাম কৰিব পাৰিলেহেঁতেন জানো? মোৰ বাৰ কি দুখ আছিল কোৱা? তোমালোকৰ লগততো তাইৰ একো শত্ৰুতা নাছিল। তোমালোকে নিজে নিজে কিছুমান কাম কৰি তাইৰ লগত শত্ৰুতা গঢ়ি ল'লা। এতিয়া এইবোৰ কথা বাদ দিয়া। অকল দেউতাই নহয়, মই বহুত ভুল কৰিছোঁ। মই জানো তোমাৰ চকুত মই বেয়া, কিন্তু সেইবুলি মই তোমাকে একো বেয়া হ'বলৈ দিব নোৱাৰো নহয়। কি ভাল কৰিবা তুমি মোক? তোমাৰ বায়ে পছন্দ কৰিলে ল'ৰাটোৰ লগত মই তোমাৰ বিয়া হ'ব দিব নোৱাৰো, আৰু কোনো কাৰণত নোৱাৰো। তুমি মোক ল'ৰাটোৰ নাম কোৱা আৰু এড্ৰেছ কোৱা তাৰ। কিয় মাৰপিট কৰিবা? আহি গলা ন অকাদত? ভুল বুজিছা তৃষ্ণা, মই কোনো মাৰপিট নকৰোঁ। মই মাথো তাক বুজাম। কোনো প্ৰয়োজন নাই চিন্ময়, মোৰ ভাল নালাগিলেও মই বায়ে পছন্দ কৰি দিয়া ল'ৰাটোৰ লগতেই বিয়াত বহিম। কিয় জানা? কিয়? কাৰণ মই এতিয়া একমাত্ৰ মোৰ বাৰ বাবেই জীয়াই আছো। নিজক লৈ মোৰ কোনো চিন্তা নাই। তাৰোপৰি এতিয়া আৰু মই আন কাৰোৰ লগতে প্ৰেমৰ কথা ভাবিবই নোৱাৰো। মোৰ অন্তৰত যিমান প্ৰেম আছিল সেয়া মই সকলো তোমাৰ লগতেই কৰিলো। কিন্তু পালো কি? কৃষ্ণা, যি বিশ্বাস মই তোমাক তেতিয়া দিব নোৱাৰিলো সেয়া মই এতিয়া দিম। তুমি উপ কৃষ্ণা, আৰু মই জানো আজিও মোক তুমি অলপ হ'লেও ভাল পোৱা। এতিয়া মই কেৱল মোৰ বাক ভাল পাওঁ, আৰু বায়ে পচন্দ কৰি দিয়া ল'ৰাজনক মই সেইবাবেই ৰিজেক্ট কৰিব নোৱাৰোঁ। আৰু সি মোক যিমান ভাল পায় তাতকৈ বহু গুণেই বেছি মোৰ আৰু মোৰ বাৰ সম্পৰ্কটোক ভাল পায়, ৰেচপেক্ট কৰে সি। সেয়া মই কৰিম, তাতকৈ বহু গুণে বেছিকৈ কৰিম। কৃষ্ণা প্লিজ, তুমি মাত্ৰ মোৰ লগত বিয়া হোৱা। লাভ নাই চিন্ময়, মই পৰা হ'লো তোমাৰ ওচৰলৈ ঘূৰি গ'লো হয়, কিন্তু মই নোৱাৰো। বায়ে যাৰ লগত বিয়া ঠিক কৰিছে এতিয়া তেওঁৰ হৈছে আমাৰ একমাত্ৰ উপায়। তেওঁক নিৰ্দোষী প্ৰমাণ কৰিবলৈ উঠি পৰি লাগিছে। যিজনে মোৰ বাৰ ন্যায়ৰ বাবে ইমান কষ্ট কৰিব পাৰে তেওঁক মই কেতিয়াও ইগনোৰ কৰিব নোৱাৰো। তুমিতো মোৰ বাক ন্যায় দিব নোৱাৰাই, আৰু কেনেকৈ নিদিবা? কাৰণ ইয়াৰ লগত তোমাৰ দেউতা যে জড়িত হৈ আছে। আই এম সৰি চিন্ময়, অন্যায়ৰ বিৰুদ্ধে যুঁজিবলৈ সৎসাহস লাগে যিটো তোমাৰ নাই। বাই। মই বাদ দিব বিচৰা হলে কেতিয়াবাই বাদ দিব পাৰিলোহেঁতেন, কিন্তু গোস্বামীক মই এৰিব নোৱাৰিলো। এতিয়া বাগানখনে মোকহে প্ৰয়োজন নোহোৱা হল বুলি ভাবিলো। মই জানো তুমি কথাবোৰ গম নোপোৱা। মোক চাকৰিৰ পৰা উলিয়াই দিলে নহয়। আপোনাক চাকৰিৰ পৰা উলিয়াই দিলে? কোনে? দেউতাই নেকি? বাগানৰ নতুন মালিকনী, এই যে তোমাৰ বৌয়েৰা। কি এইবোৰ আপুনি কি কৈছে? আপুনি এই বিষয়ত দেউতাৰ লগত কথা পাতিছিলেনে? সকলোবোৰ ফোনত ক'লো, বুজালো। দেউতাৰাই বোলে একো কৰিব নোৱাৰে, অনন্যাৰ ওপৰত সকলো এৰি দিছে। তেওঁ যদি কয় তেতিয়াহে হ'ব। আদি, তুমিতো সকলো জানাই এই বাগানখনৰ বাবে মই কত কি কৰিলো। বাগানৰ উন্নতিৰ চিন্তা কৰিয়েই মই জীৱনটো পাৰ কৰি দিলো, আৰু এতিয়া মোৰ বাবে অলপো চিন্তা নকৰিলো। মই সঁচাই বৰ দুখ পাইছো আদি। ভিতৰে ভিতৰে মই মানুহটো ভাগৰি পৰিছো।
মই সকলো বুজিছো বৰ্তা। এইটো এটা আপোনাৰ লগত ডাঙৰ অন্যায় হ'ল। দেউতাই বৌৰ কথা মতে কিয় চলে মই সেইটোহে বুজি নাপালো। মই কিন্তু সকলো বুজিলো। এদিন এই অনন্যায় তোমালোকৰ পৰিয়ালটো শেষ কৰি পেলাব। তোমাৰ দেউতাৰে অন্যায় অকল মোৰ লগতে কৰা নাই, তোমাৰ লগতো কৰিছে। এদিন নহয় এদিন তেওঁ বুজিব, কিন্তু তেতিয়া বহুত দেৰি হৈ যাব। দেউতাৰ লগত মোৰ এতিয়া কোনো যোগাযোগ নাই, কিন্তু মই যোগাযোগ কৰিবই লাগিব। মই মাত মাতিব লাগিব কেৱল আপোনাৰ বাবে। আনি নেদেখিলেও মই বুজি পাওঁ আমাৰ বাগানখনত আপোনাৰ অৱদান কিমান। এতিয়া তুমি যুঁজি একো লাভ নাই। দেউতাই বাগানৰ পাৱাৰ অফ এটৰ্নি অনন্যৰ হাতত দি নিজে কানাডালৈ উৰা মাৰিলে। মেডামে বা পাৱাৰ অফ এটৰ্নি হাতত পাই কি কি আত্মসাত কৰিলে। বৰ্তা, দেউতাই সঁচাই বাগানৰ পাৱাৰ অফ এটৰ্নি অনন্যাক দি থৈ গৈছে নেকি? অবা, চিন্ময়ে সকলো কথা কলে। কেনেকৈ তাৰ দেউতাক আৰু অভয়ে মিলি তোৰ লগত কি কি কৰিলে সকলো ডিটেইলছত কলে, আৰু সব ৰেকৰ্ডিং মোৰ ওচৰত আছে। গ্ৰীত, সকলোবোৰ স্পষ্টকৈ ৰেকৰ্ড হৈছেনে? একদম, মই ঘৰ গৈ তোক গোটেই ৰেকৰ্ডিংটো পঠাই আছো। এতিয়া চিন্ময় মাতি হওক বা নহওক, আমি এই ৰেকৰ্ডিংটোৰ পৰাই গোটেই কেছটো জিকিব পাৰিম। থেংক ইউ ভণ্টি, থেংক ইউ ছ' মাছ। হেই, যা এজনী। হ'ব দে, ৰাখ, মই ঘৰ গৈ ফোন কৰি আছো। বাই বাই। থেংক ইউ কোৱাৰ বাবে তাই গৰমে হৈ গ'ল। আদি ফোন কৰি কথাটো জনাওঁ। দাদা, অলপ আগত ৰখাই দিব।
এতিয়া তোমাৰ কাম কৰা। বাগান ফেক্টৰী এতিয়া এইবোৰ সকলোবোৰ মোৰ নামত। এই ঘৰটো মোক নালাগে। সোনকালে ঘৰটো বিক্ৰী কৰিব লাগিব। মধুসূদন গোস্বামী ঘূৰি অহাৰ আগতে এই সকলোবোৰ হৈ যাব লাগিব। বুজিছা তোমাক কি কৈছো? চেনেলটো সাবস্ক্রাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। ধন্যবাদ।